এছ পি এম আই এ এছ একাডেমিত এ চি এছ এ পি এছৰ বৰষুণ। সদ্যঘোষিত অসম লোকসেৱা আয়োগৰ ফলাফলত পুনৰ উজলিল এছ পি এম আই এ এছ একাডেমি। এ পি এছ চি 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 ই 2022ত সফলতা অৰ্জন এছ পি এম আই এ এছ একাডেমিৰ 699গৰাকী পৰীক্ষাৰ্থী। শিক্ষাৰ্থীসকলৰ সফলতাক লৈ আনন্দমুখৰ পৰিৱেশ এছ পি এম আই এ এছ একাডেমিত। বেণ্ড পাৰ্টিৰ তালে তালে আনন্দ উৎসৱ এছ পি এম আই এ এছ একাডেমিৰ শিক্ষক শিক্ষাৰ্থীৰ। এটা বস্তু শিকিলোঁ যে ৱৰ্ক স্মাৰ্ট নট হাৰ্ড, চ' প্ৰিলিমছৰ স্মাৰ্টনেছটো বহুত মেটাৰ কৰে, হাউ স্মাৰ্টলি ইউ ষ্টাডি এণ্ড মেইনছ ইজ কমপ্লিটলি হাৰ্ড ৱৰ্ক এণ্ড ভাইভা টু টু ইজ লাক ফেক্টৰটো থাকেই 10%। 2021ৰ জানুৱাৰীত মই আৰম্ভ কৰিছিলোঁ মোৰ প্ৰিপেৰেশ্যন, আৰু এই গোটেই সময়খিনি বহুত উত্থান পতন বহুত হৈছিলে, আপছ এণ্ড ডাউন বহুত আছিলে, বাট বহুত এনজয় কৰিছিলোঁ গোটেই প্ৰচেছটো। এছ পি এমেও মোক বহুতখিনি সহায় কৰিছিলে। এ পি এছ চি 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 ই 2022ৰ সৰ্বমুঠ 913টা পদৰ 699গৰাকীয়ে এছ পি এম আই এ এছ একাডেমিৰ শিক্ষাৰ্থী। বৃহস্পতিবাৰে এক সংবাদমেলযোগে এই কথা সদৰি কৰিলে এছ পি এম আই এ এছ একাডেমিৰ কৰ্তৃপক্ষই। মূল মন্ত্ৰ মানে ইয়াতে আমাৰ সেই কনচিষ্টেঞ্চি আৰু পাৰ্চিভিয়াৰেঞ্চটো খুব দৰকাৰ হয়। আমি ইয়াতে নিয়মীয়াভাৱে পঢ়াটো বা সঠিকভাৱে মানে ৰাইট ষ্ট্ৰেটেজিটো ফ'ল' কৰি পঢ়াটো খুবেই দৰকাৰ, কাৰণ এই এক্সামটোৰ চিলেবাছটো বহুত ভাষ্ট হয়। ইয়াতে মানে অলমষ্ট চবেই লাগে, এভৰিথিং আণ্ডাৰ দ্য স্কাই ইজ ইন দ্য চিলেবাছ। গতিকে আমি এটা প্ৰপাৰ ষ্ট্ৰেটেজি বনাই পেলাই পঢ়াটো খুবেই দৰকাৰ, আৰু মই ভাবোঁ যে এছ পি এমত আমি সেই বিষয়ত অলপমান কাম কৰিছোঁ কাৰণে এছ পি এমে ভাল ফলাফল দেখাবলৈ সক্ষম হৈছে। এছ পি এম আই এ এছ একাডেমিত সম্পূৰ্ণৰূপে প্ৰশিক্ষণ লোৱা 562গৰাকী শিক্ষাৰ্থী, আৰু ইয়াৰ বিপৰীতে এছ পি এম আই এ এছ একাডেমিৰ পৰা মৌখিক পৰীক্ষাৰ 127গৰাকী শিক্ষাৰ্থী উজলি এ পি এছ চি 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 ই 2022ত। মোৰ নাম আয়ুষ্মা কাশ্যপ, মই এ চি এছ ৰেংক 73। এছ পি এমে বহুত হেল্প কৰিছে, মানে ক'ব গ'লে জিৰ'ৰ পৰা আছিলে, চ' তেতিয়াৰ পৰা এছ পি এমে গোটেইখিনি বস্তু, যেনেকৈ নলেজ, প্ৰিলিমছত কেনেকৈ প্ৰিপেয়াৰ কৰিব লাগে, মেইনছত কেনেকৈ কৰিব লাগে, গোটেই ষ্ট্ৰেটেজিটো আমাক ছাৰহঁতে বুজাই দিছে। আনহাতে এছ পি এম আই এ এছ একাডেমিত অধ্যয়নৰত 200 উজলিল এ পি এছ চি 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 ই 2022ত। বিশেষভাৱে সক্ষম ৰাকেশ কুমাৰ ডেকা উজলিল আছাম আৰ্বান এডমিনিষ্ট্ৰেটিভ ছাৰ্ভিছৰ 100ৰ ৰেংকত। ভাল লাগিছে যিহেতু একেখন ঘৰৰে পাইছোঁ, আৰু এটা কথা কি, মা দেউতাকো সুখী কৰিব পাৰিছোঁ, ইয়াতকৈ আৰু ভাল কথা কি হ'ব পাৰে। সকলো বাধা নেওচি এ পি এছ চিত ভাল ফলাফল লাভ কৰি আনন্দিত 200। বিফলতাক গ্ৰহণ কৰিব পৰাকৈ ধৈৰ্য শক্তি মনত ৰাখি জীৱনত আগুৱাই যোৱাৰ পৰামৰ্শ ৰাকেশ কুমাৰ ডেকাৰ। হ'ল গাইডেঞ্চ 1নম্বৰ, দ্বিতীয়তে হ'ল উইল পাৱাৰ, হাঁ, আৰু হাৰ্ডৱৰ্ক, আৰু লগতে ফেইলিয়াৰ একচেপ্ট কৰিব পাৰিবলৈ। আনহাতে এ পি এছ চিৰ ফলাফলত এ পি এছৰ তৃতীয় স্থান দখল কৰি আনন্দিত ভাতৃ ভাৰ্গিজ কুমাৰ ডেকা। মই কটন বিশ্ববিদ্যালয়ৰ পৰা বি এছ চি কৰা ফিজিক্স ডিপাৰ্ট ফিজিক্সত, ত' মই তেতিয়াৰ পৰাই অকণ অকণকৈ চিভিল ছাৰ্ভিচেছৰ প্ৰতি ইণ্টাৰেষ্ট বহিছিলে, আৰু মই তেতিয়াৰ পৰা অলপ অলপকৈ অধ্যয়ন চলাই ৰাখিছিলোঁ। গতিকে এইটো মোৰ ছেকেণ্ড এটেম্প্ট আছিলে, আৰু ছেকেণ্ড এটেম্প্টত মই এ পি এছ ৰেংক 3rd হৈ পেলাই পাছ কৰিছোঁ। এক কথাত বৃহস্পতিবাৰৰ দিনটোত এনেদৰেই উৎসৱমুখৰ পৰিৱেশ দেখা গ'ল মহানগৰীৰ আৰ জি বি ৰোড স্থিত এছ পি এম আই এ এছ একাডেমিৰ মুখ্য কাৰ্যালয়ত। অনাগত দিনতো এনেদৰে জয়যাত্ৰা অব্যাহত ৰখাৰ সংকল্প এছ পি এম আই এ এছ একাডেমিৰ কৰ্তৃপক্ষৰ। ভিডিঅ' জাৰ্নেলিষ্ট উপমন্যু ৰভাৰ সহযোগত পুলক মহন্তৰ ৰিপৰ্ট, প্ৰতিদিন টাইম